আজি মাঘ বিহুৰ উৰুকা। পুহ আৰু মাঘৰ সংক্ৰান্তিৰ দিনা মাঘ বিহু পালন কৰা হয়। এই সময়ত সকলোৰে ভঁৰাললৈ এমুঠি শস্য আহে। মাছ কাছ শাক পাচলিৰ উভৈনদী হয়। সেয়ে মাঘৰ বিহুক ভোগালী বিহু বুলিও কোৱা হয়। নতুন চাউল, নতুন মাটিমাহ, বিবিধ শাক পাচলি আৰু মাছ মঙহেৰে ভোজ ভাত খোৱা উৎসৱ মাঘ বিহু। বকুল বৰাৰ আখৈ, সোৱাগ মণিৰ সান্দহ, মালভোগ চিৰা, ঘিউ বৰাৰ চুঙা চাউল, চুঙা পিঠা আৰু থমাদৈ খোৱা উৎসৱ মাঘ বিহু। তিলপিঠা, ঘিলাপিঠা, খোলা পিঠা, বৰপিঠা, হুৰুম, দোৱা ভজা চিৰা, নাৰিকলৰ লাড়ু, তিলৰ লাড়ু যুগুতাই খোৱা উৎসৱ মাঘ বিহু। অমহী বমহীক খুৱাই আনন্দ পোৱা উৎসৱ মাঘ বিহু। এই বিহুৰ বাবে পুহৰ শেষতে গাঁৱৰ ডেকাহঁতে পথাৰৰ নৰা কাটি আনি মেজি বা ভেলাঘৰ সাজে। মেজি বা ভেলাঘৰ সাজিবলৈ নৰাৰ লগতে সাধাৰণতে বাঁহ, খেৰ, কাঠ আৰু ঠাই বিশেষে কলপাতৰো ব্যৱহাৰ কৰা হয়। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাই বিহুৰ দিনা পুৱাতে মেজি বা ভেলাঘৰ জ্বলোৱা হয়। মাহ প্ৰসাদ তথা ন শস্যৰ আহুতি দি অগ্নিদেৱতাক উদ্দেশ্যি মেজিৰ তলত সেৱা লোৱা হয়, যাতে বছৰটোলৈ কোনো অপায় অমংগল নহয়। পোহৰ ফেটুৱৈ লগা জাৰক মেজিৰ জুই পুৰাই পুৰি পেলাই বুলি মানুহে বিশ্বাস কৰে। মেজিৰ জুইত কাঠ আলু, ৰঙা আলু আদি পুৰি নাখালে পাছৰ জনমত গাহৰি হয় বুলি এক লোকবিশ্বাস আছে। কোনো কোনো অঞ্চলত মেজি জ্বলোৱাৰ দিনা নিচেই পুৱাতে গৃহস্থই নিজৰ নিজৰ ঘৰৰ লাগনি গছবোৰক ধান খেৰিয়াই মেৰিয়াই বান্ধি থয়। এইদৰে মাঘ বন্ধৰ ফলত ফল মূল বেছিকৈ লাগে বুলি বিশ্বাস কৰা হয়। পূব কামৰূপৰ কোনো কোনো অঞ্চলত বিহুৰ দিনা পুৱাতে ঘৰৰ সকলোৱে মৌ খোৱাৰ প্ৰথা আছে। মাঘৰ বিহুত মৌ খালে হেনো বছৰটো মৌৰ দৰেই মিঠা হয়। নামনি অসমৰ কোনো কোনো ঠাইত উৰুকাৰ নিশা ভাত ৰান্ধি বিহুৰ দিনা খোৱাৰ নিয়ম। কোৱা হয় পুহত ৰান্ধি মাঘত খায় বাঘৰ সমান বল পায়। আহোমৰ ৰাজত্বকালত ৰাজকীয় পৃষ্ঠপোষকতাৰে বিহু পালন কৰা হৈছিল। ৰংপুৰৰ ৰূপহী পথাৰত মল্লযুঁজ, ম'হ যুঁজ, কুকুৰা যুঁজ আদি অনুষ্ঠিত কৰা হৈছিল। মাঘ বিহুত হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত অনুষ্ঠিত হোৱা বুলবুলি যুঁজ আৰু আহতগুৰিৰ ম'হ যুঁজো বিশেষভাৱে উল্লেখযোগ্য। অৱশ্যে আইনৰ হস্তক্ষেপত বৰ্তমান এই খেলসমূহ বন্ধ কৰাৰ সিদ্ধান্ত লোৱা হৈছে। সময়ৰ লগে লগে সলনি হৈছে বিহুৰ স্বকীয় ৰূপ। বৰ্তমান আধুনিক শৈলীৰে নতুন নতুন ৰূপত নিৰ্মাণ হ'বলৈ ধৰিছে বিহুৰ মেজি আৰু ভেলাঘৰ। তথাপি অসমীয়া সমাজত মাঘৰ বিহুৰ উৎসাহ আৰু গুৰুত্ব আজিও কমি যোৱা নাই আৰু নাযায়ো। এই ভোগালীয়ে আপোনাৰ জীৱনলৈ কঢ়িয়াই আনে সুখ আৰু সমৃদ্ধি। মেজিৰ জুই কোৰাই নিঃশেষ কৰক সমস্ত দুখ দূৰ হ'ব নাই। ভিডিঅ'টি কেনে পালে আমাক কমেণ্ট কৰি নিশ্চয় জনাব। অনুৰোধ কৰিছোঁ আমাৰ চেনেলটিক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। পুনৰ ভোগালীৰ উলগ জনাই ধন্যবাদ।